Hello everyone, সকলোকে আৰু এটা নতুন ভিডিঅত মই সুজিত কুমাৰ নাথে স্বাগতম জনালো। আজিৰ এই ভিডিঅটোত মই আলোচনা কৰিব গৈ আছো IBPS ৰ IT অফিচাৰ, ইনফৰমেশন টেকনলজি অফিচাৰ, যেটো ইণ্ডিয়াৰ গভৰ্নমেণ্ট বেংক বিলাক, ভাৰতৰ চৰকাৰী বেংক যিকেটা আছে তাত এজ IT অফিচাৰ আপুনি জব কৰিব পাৰিব। আৰু এই অফিচাৰ জবটো মই নিজেও ক্ৰেক কৰিছিলো ফাৰ্স্ট এটেম্পটত, একো কোচিং নোহোৱাকে 6 মাহ পঢ়ি মই নিজেও হে IBPS IT অফিচাৰ ক্ৰেক কৰিছিলো। I was selected as a IT officer in Canara Bank আৰু তাৰ অফাৰ লেটাৰটো মই আপোনালোকক দেখাই দিম বাৰু। তো তাৰ পৰা মোৰ মেইলো আহিছিল, 2-3 বাৰ মেইল কৰি আছিল, কাৰণ এনেকুৱা হৈছিল মই মানে RBI জব, মই 3টা বেংকিং জব ক্ৰেক কৰিছিলো। মই RBI জব পোৱাৰ পিছত মানে হে IBPS IT অফিচাৰ ৰিজাল্টটো ওলাইছিল। তো RBI অহাৰ পিছততো মানুহে বেলেগ জবত এনেও নাযায়, তো সেইটো কাৰণে মই IT অফিচাৰটো জয়েন নকৰিলো। বাট মই যিখিনি এক্সপেৰিয়েন্সৰ পৰা মই যিখিনি এক্সপেৰিয়েন্স উঠালো সেইখিনি আপোনালোকক শ্বেয়াৰ কৰিম। আজি ফাৰ্স্ট ভিডিঅ'ত মই আপোনালোকক জনাম কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে, এলিজিবিলিটি কি হয়, স্যালাৰি কেনেকুৱা হয়, কেনেকুৱা সেই গোটেইখিনি জনাম। গতিকে ভিডিঅ'টো আহকচোন আৰম্ভ কৰোঁ। মই যেতিয়া প্ৰিপাৰেচন কৰিছিলোঁ, মই 2022ত এক্সাম দিছিলোঁ 2022 চনত। প্ৰথম কথা, এই পোষ্টটোত যদি আপুনি এপ্লাই কৰিব গৈ আছে, আপুনি মোটিভেটেড থাকিব লাগিব। কাৰণ কিয় পোষ্ট কম ওলাই, গোটেই ভাৰতৰ ভিতৰত আমাৰ বাৰত চাগে 120টা নে কেইটা পোষ্ট আছিলে। তো মই যদি আপুনি এতিয়া অসমত ADRE বা কিবা এক্সাম দিলে কিমান পোষ্ট ওলাই, 10,000, সেইখিনিতো ল'ৰা ছোৱালী আপত্তি, ইমান কম পোষ্ট। APSC এক্সাম হয় যিটো অসমৰ ভিতৰত হয়, তাত 200 কিমানটা পোষ্ট আছে, সেইটোতো ল'ৰা ছোৱালী আপত্তি। মই যিটো এক্সাম দিছিলোঁ IT অফিচাৰ, তাত গোটেই অল অভাৰ ইণ্ডিয়াৰ ভিতৰত 100 কিমানটা পোষ্ট আছিলে, তাততো মই সিলেকশ্যন পাইছোঁ। মই যেতিয়া RBI এক্সাম দিছিলোঁ, আমাৰ নৰ্থ ইষ্টৰ ভিতৰত জেনেৰেল OBC কাৰণে মাত্ৰ 10টা পোষ্ট আছিলে, মাত্ৰ 10টা, গোটেই উত্তৰ পূবৰ ভিতৰত। তাৰ ভিতৰতো মই 6 ৰেংক পাইছিলোঁ। তো মই যদি ভাবিলোঁ হয় যে মই কিয় প্ৰিপাৰেচন কৰি আছোঁ, পোষ্টেই নাইচোন, তেনেকুৱা হ'লে নহ'ব। আপুনি ট্ৰাই কৰক, নিজৰ বেষ্ট দিয়ক, পাই নাপায় পিছৰ কথা, সেনেকৈ ভাবক। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। IBPS IT অফিচাৰ, এইটো মই অলৰেডি ক'লোঁ, গভৰ্নমেণ্ট বেংকত IT অফিচাৰ হিচাপে আপুনি জব পাব পাৰে, ইনফৰমেশ্যন টেকনলজি অফিচাৰ। ৰেংকিংটো এছিষ্টেণ্ট মেনেজাৰ, যোনটো স্কেল 1 অফিচাৰ ৰেংকিং হয়, যেনেকৈ PO দি পেলাই PO পায়, ছেইম ৰেংকিং হয়। চেলাৰী PO আৰু IT অফিচাৰ চেলাৰী ছেইম হয়। চেলাৰী অলমষ্ট 1 লাখ মান হ'ব, ঠিক আছে। চব মিলাই 1 লাখতকৈও বেছি হৈ যায় IT অফিচাৰৰ চেলাৰী। এতিয়া বৰ্তমান সময়ত এজন IT অফিচাৰৰ চেলাৰী 1 লাখতকৈ বেছি হ'ব, চব মিলাই, এলাউৱেঞ্চেছ চব মিলাই। গতিকে এতিয়া এই এক্সামটো দিবলৈ এলিজিবিলিটি কি লাগে চাওক। এই এক্সামটো দিবৰ বাবে 2টা টাইপৰ এলিজিবিলিটি হয়। যিসকল ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ হয়, যিসকলে BTech কৰিছে, বেচেলৰ অফ টেকনলজি ইন কম্পিউটাৰ, ব্ৰাঞ্চ কেইটা মনত ৰাখিব, কম্পিউটাৰ চায়েন্স, ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং, বা ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং, বা ইলেক্ট্ৰনিক্স এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিং। এইকেইটা বিভাগত যদি BTech কৰিছে, তেনেহ'লে তেখেতে এপিয়াৰ কৰিব পাৰে। I was a BTech in ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং ফ্ৰম NIT শিলচৰ। বা তাৰ উপৰি ইঞ্জিনিয়াৰ যদি নহয়, তাৰ উপৰি আৰু এটা অপশ্যন থাকে, যদি তেখেতে মাষ্টাৰ্ছ কৰিছে PG ইন কম্পিউটাৰ এপ্লিকেশ্যনছ বা ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যনত বা ইলেক্ট্ৰনিক এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন, এইবিলাকত যদি MCA মাষ্টাৰ্ছ থাকে ন, PG, সেইটো যদি কৰিছে তেতিয়াও দিব পাৰে। সেইটো হ'ল এলিজিবিলিটি। এক্সামটো কেনেকুৱা পেটাৰ্ণত হয়, এক্সাম 3টা লেভেলত হয়, প্ৰিলিমছ, মেইনছ, ইণ্টাৰভিউ, ঠিক আছে। প্ৰিলিমছ, মেইনছ, ইণ্টাৰভিউ, 3টাতে বেলেগ বেলেগ ধৰণৰ ষ্টেপ থাকে, মই কথা গোটেইখিনি জনাম আপোনালোকক। প্ৰিলিমছ, মেইনছ, ইণ্টাৰভিউ। প্ৰিলিমছ মাৰ্কটো জাষ্ট কোৱালিফাইং হয়, প্ৰিলিমছটো আপোনাৰ ফাইনেল স্ক'ৰত যোগ নহয়, কিন্তু মেইনছ আৰু ইণ্টাৰভিউ মাৰ্কছটো যোগ হয়। আমাৰ সময়ত 75% মেইনছৰ মাৰ্ক আৰু 25% ইণ্টাৰভিউৰ পৰা গৈ ফাইনেল কাট অফটো ওলায়। ফাইনেল লিষ্টখন প্ৰত্যেক বছৰে 1 এপ্ৰিলত ফাইনেল লিষ্ট ওলায়। 1 এপ্ৰিলত IBPSৰ যিমানকেইটা এক্সাম হয়, গোটেইকেইটা ৰিজাল্ট 1 এপ্ৰিলৰ দিনা দিয়ে প্ৰত্যেক বছৰে। ৰিচেণ্টলি 1 এপ্ৰিলত বহুতে জব পাই গৈছে বেংকত। মই এতিয়া পেটাৰ্ণটোৰ কথা কৈ দিছোঁ আপোনালোকক। ফাৰ্ষ্ট অফ অল প্ৰিলিমছ এক্সামটো IBPS IT অফিচাৰ কি আহে জানেনে? ৰিজনিং, ইংলিছ আৰু মেথছ, ইংলিছ, ৰিজনিং, প্ৰত্যেকৰে 50টাকৈ কুৱেশ্যন আহিব, মেথছ, ইংলিছ, ৰিজনিং। আৰু মাৰ্কছ কিমান থাকে আপোনাৰ? মেথছত 50টাত 50 নম্বৰ থাকে, ৰিজনিঙত 50টাত 50 নম্বৰ, আৰু ইংলিছত 50টাত কিন্তু মাত্ৰ 25 নম্বৰ থাকে। তো টোটেল মাৰ্কছ কিমান হ'ব? 50, 50, 100, আৰু ইংলিছৰ 25, 125। টোটেল কুৱেশ্যন 150 আহে, চবৰে 50 থাকে, আৰু টোটেল মাৰ্কছ হয় 125। আৰু সময় আপোনালোকে পায় 120 মিনিট, 40 মিনিটকৈ এই এক্সামটোৰ কাৰণে প্ৰিলিমছত সময় থাকে। তো 120 মিনিটছত 150 কুৱেশ্যন আপুনি এটেম্প কৰিব লাগে। আৰু যিমান পাৰি চেষ্টা কৰিব নিগেটিভ যাতে নহয়, কাৰণ ইয়াত নিগেটিভ মাৰ্কিং থাকে, 1/4 মাইনাছ হয়। গতিকে গেছ কৰি নাহিব, ভুল হৈ যাব কিন্তু।
তাৰপিছত মই যদি মেইনছ এক্সামলৈ যাওঁ মেইনছ এক্সাম ইয়াত এটা ভাল আপুনি জিকে পঢ়িব নালাগে কাৰণ মেইনছ এক্সামত প্ৰফিচিয়েঞ্চি যোনটো নলেজ প্ৰফেশ্যনেল নলেজ সেইটোৰ ওপৰত আহে মানে আমাৰ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ যিখিনি চিলেবাছ হয় সেইখিনিৰ ওপৰত আহে তো সেইখিনিৰ কাৰণে আপুনি আৰম্ভণিৰ পৰা পঢ়িব লাগিব আমি এক্সট্ৰাকৈ ধুনীয়াকৈ ভিডিঅ' দিম বাৰু মই তো তাত নাম্বাৰ অফ কুৱেশ্যনছ 60টা আহে আৰু 60টাত 1 নম্বৰকৈ 60 মাৰ্কছ আহে তাতো কিন্তু আপোনাৰ নিগেটিভ মাৰ্কিং থাকে আৰু 60 কুৱেশ্যনৰ কাৰণে আপুনি সময় পায় 45 মিনিটছ 45 মিনিটত 60টা প্ৰশ্ন আপুনি কৰিব লাগিব আৰু এই 60 কুৱেশ্যন আপোনাৰ ইঞ্জিনিয়াৰিং বিভাগৰ পৰাই আহিব তাৰপিছত মেইনছ পাছ কৰাৰ পিছত আপোনাৰ ইণ্টাৰভিউলৈ মাতিব ইণ্টাৰভিউ মোৰ হৈছিলে গুৱাহাটীত ইণ্টাৰভিউত বিভিন্ন ধৰণৰ কুৱেশ্যন সুধিব পাৰে মোক যেনেকৈ মই ইণ্টাৰভিউত কি কুৱেশ্যন সুধিলে বেলেগ এটা ভিডিঅ' বাৰু ধুনীয়াকৈ বনাই দিম আজিৰ ভিডিঅ'টোত খালি আমি চিলেবাছ বা পেটাৰ্ণৰ কথা কৈ আছোঁ এতিয়া IBPS SO যোনটো হয় তাত প্ৰিলিমছত মই কি ক'লোঁ মেথছ ইংলিছ ৰিজনিং চিলেবাছটো কৈ দিওঁ ৰিজনিং মেথছ ইংলিছ একেটাৰ চিলেবাছ বেংকিঙৰ চিলেবাছৰ প্ৰিলিমছৰ নিচিনা একেই কোনোবাই যদি বেংকিং প্ৰিপেৰেশ্যন কৰি আছে প্ৰিলিমছটো চিলেবাছ ছেইম পাব ৰিজনিঙৰ যিখিনি আহে ইংলিছৰ যিখিনি আহে আৰু মেথছৰ যিখিনি আহে মই লগাই দিম বাৰু কাৰণ বেংকিঙত কি প্ৰিপেৰেশ্যন কৰিব লাগে চবেই জানে তাৰপিছত মেইন আহে মেইনছ এক্সাম যোনটো মেইনছ য'ত আমাৰ ইঞ্জিনিয়াৰিং বিভাগৰ কুৱেশ্যনখিনি আহিছিলে তাত কি টপিক আহে মই কৈ দিছোঁ প্ৰথমটো DBMS আহে ডেটাবেছ মেনেজমেণ্ট ছিষ্টেম তাৰপিছত ডেটা কমিউনিকেশ্যন এণ্ড নেটৱৰ্কিং আহিছিলে তাৰপিছত অপাৰেটিং ছিষ্টেম সেইটো OS তাৰপিছত ছফ্টৱেৰ ইঞ্জিনিয়াৰিং আহে ডেটা ষ্ট্ৰাকচাৰ আহে কম্পিউটাৰ অৰ্গেনাইজেশ্যন এণ্ড মাইক্ৰ' প্ৰচেছৰ তাৰপিছত অবজেক্ট অৰিয়েণ্টেড প্ৰগ্ৰেমিং OOP যোনটো C++ জাভাৰ সেইখিনি কোডিং আপুনি ক'তো কৰিব নালাগে জাষ্ট MCQ টাইপ আহে এইখিনি হৈ গ'ল আমাৰ পেটাৰ্ণ তাৰপিছত মই এতিয়া তাৰপিছত আহোঁ যে মই কি ছাবজেক্ট মই কি ফ'ল' কৰিছিলোঁ মই ক'ৰ পৰা পঢ়িছিলোঁ মই অলৰেডি বেংকিঙৰ প্ৰিপেৰেশ্যন কৰি আহিছিলোঁ 6 মাহত গতিকে প্ৰিলিমছটোত মই ইমান মানে টান হোৱা নাছিলে আৰু মই প্ৰিলিমছ পঢ়িছিলোঁ বেংকিঙৰ মেথছ ইংলিছ ৰিজনিং মেথছ পঢ়িছিলোঁ মই অৰুণ ছাৰ বুলি মেথছ বাই অৰুণ ছাৰ আপুনি বেংকাৰ্ছ ৱে বুলি চেনেল এটা আছে মাৰি দিব বেংকাৰ্ছ ৱে আন একাডেমি বুলি তো মই তেওঁলোকৰ ইউটিউবৰ পৰাই পঢ়িছোঁ মেথছ পঢ়িছিলোঁ অৰুণ ছাৰ অৰুণ সিং ৰাৱত ৰিজনিং পঢ়িছিলোঁ পুনিত ছাৰ ঠিক আছে পুনিত তো তেখেতৰ পৰা পুনিত ছাৰ ৰিজনিং বুলি মাৰিলে পাই যাব আৰু ইংলিছ পঢ়িছিলোঁ বিশাল মিশ্ৰা এজন আছে আন একাডেমি তাৰ উপৰি মই ইংলিছ গ্ৰামাৰ পাৰ্টটো পঢ়িছিলোঁ স্পেচিয়েলি নিমিষা বানচাল মেমৰ পৰা নিমিষা বানচালৰ 120 ৰুলছ অফ গ্ৰামাৰ সেই কিতাপখন লৈ ল'ব পাৰে মই কিতাপখন লোৱা নাছিলোঁ মই খালি তেওঁৰ ভিডিঅ'খিনি চাই নিজে নোটছ বনাইছিলোঁ যিমান নিজে নোটছ বনাব সিমান বেছি ভাল তাৰপিছত মই যদি আহোঁ মেইনছ এক্সাম পাৰ্টটোলৈ মেইনছ এক্সামত যিহেতু বহুতকেইটা আছে টপিক তো মেইনছ এক্সাম কুৱেশ্যনখিনি কৰিবৰ কাৰণে আপুনি ফাৰ্ষ্ট নলেজ থাকিব লাগিব নলেজ মই গোটাইছিলোঁ গেট স্মেচাৰ্ছ বুলি এটা চেনেল আছে গেট স্মেচাৰ্ছ ঠিক আছে তো মই লিখি দিম বাৰু সেই গেট স্মেচাৰ্ছ চেনেলটোত গৈ আপুনি যিকেইটা টপিক মই ক'লোঁ সেই টপিকৰ প্লেলিষ্ট মানে গেট স্মেচাৰ্ছ চেনেলত গৈ টপিক কেইটা চাব ফাৰ্ষ্ট নিজৰ নোটছ বনাব গোটেই টপিকখিনি তাৰ পৰা পঢ়ি নিজৰ নোটছ এখন বহীত বনাই ল'লা ঠিক আছে তাৰপিছত কুৱেশ্যন প্ৰেক্টিছ কৰিছিলোঁ মই অৰোৰা এডুকেটৰ বুলি এটা চেনেল আছে তাৰ পৰা মই কুৱেশ্যন প্ৰেক্টিছ কৰিলোঁ লাষ্টত মই চালোঁ কিন্তু অৰোৰা এডুকেটৰ চেনেলত যি কুৱেশ্যন দিছে ন তাৰ পৰা কিন্তু বেছিখিনি আহে মানে টপিকখিনি কোনোবাই যদি আৰম্ভ কৰিব বিচাৰিছে সময় বেছি নাই আপুনি ডাইৰেক্ট অৰোৰা এডুকেটৰ চেনেলত গৈ চাই ল'ব পাৰে মই তেওঁৰ 500 নে কিমান দি কোৰ্চ এটাও লৈছিলোঁ তাত চব বুজাই দিছিলে তো সেইখিনি আপোনালোকে চাই ল'ব পাৰে মেইনছৰ কাৰণে এইখিনি হৈ গ'ল মেইনছ তাৰপিছত ইণ্টাৰভিউৰ কাৰণে আপুনি নলেজ গোটালেই হ'ল ইণ্টাৰভিউ প্ৰিপেৰেশ্যন টিপছ মই লৈ আহিম বাৰু মই কেনেকৈ ক্ৰেক কৰিছিলোঁ বা মই মোক কি সুধিছিলে গোটেইখিনি বস্তু আজি জাষ্ট আৰম্ভণিৰ ভিডিঅ' হয় মই কথাখিনি আপোনালোকক জনালোঁ কেনেকৈ পঢ়িব কি কৰিব কাৰোবাৰ যদি কিবা ডাউট থাকে মোক এবাৰ কমেণ্ট কৰি দিব মই আপোনাৰ ডাউটৰ ৰিপ্লাই দিবলৈ